নমস্কার বন্ধুগল। তো বন্ধুগল, সরকারি চাকরি যিমানখিনি আছে সেইখিনি বিষয়ে আজি এটা ডাঙৰ আপডেট আহিছে। আজি ভিডিওটো চাই ল'ব আপোনালোকে। আপোনালোকে গম পায় কোভিড-19 কাৰণে বহুত কেইটা চাকৰি আছে যোনখিনি এতিয়ালৈকে পৰীক্ষা হোৱা নাই বা বহুতৰ বহুত বেলেগ বেলেগ কিবা অসুবিধাত আটকি আছে চাকৰিখিনি। তো এতিয়া আজি ভিডিঅ'টো মই ফুল ইনফৰ্মেশ্যন দিম আপোনালোকক। তো বন্ধুগল, আপোনালোকে ইয়াতে দেখিব পাৰিব অৰ্ডাৰ বুলি লিখা আছে। গভৰ্ণমেণ্ট অফ আসামৰ ফালৰ পৰা এই নটিচটো আহিছে। ক'ত আহিছে? আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, মানে আজদমাৰ পৰা আহিছে। 13 জুলাইত আপডেটটো আহিছে, আপোনালোকে দেখিব পাৰিব। তো বন্ধুসকল, আপোনালোকে দেখিব পাৰিব যে যোনখিনি চাকৰি ৰখি আছিলে বা বহুকেইটা চাকৰিত কেনেকৈ পৰীক্ষা হ'ব, কৰোণাৰ বেকআপ টাইম চলি আছে। আপোনালোকে বহুতে ভাবিব পাৰে যে কৰোণা শেষ নহ'লে চাকৰি পৰীক্ষা লোৱা নহ'ব আৰু পৰীক্ষা নল'লে ছিলেকশ্যনো নহ'ব। তো বন্ধুসকল, আপোনালোকে দেখিব পাৰিব এই যোনটো নটিফিকেশ্যন আছে, এই নটিফিকেশ্যনত লিখা আছে, মই আপোনালোকক কেইটামান পইণ্ট দেখাই দিছোঁ। দ্য এক্সামিনেশ্যন শ্বুড বি কণ্ডাক্টেড উইথ 50% অফ ছিটিং কেপাচিটি, মানে যিকোনো চেণ্টাৰত যেতিয়া পৰীক্ষা লোৱা হ'ব তেতিয়া যিমান দূৰ চাপ'জ এটা চেণ্টাৰত 100 জন ষ্টুডেণ্ট বহিব পাৰে, তো এই চেণ্টাৰটোত 50 জন মানুহ বহিব, 50টা ষ্টুডেণ্ট বহিব, তেনেকৈ ছিলেকশ্যন পৰীক্ষা লোৱা হ'ব। আৰু যদি যিমানখিনি ষ্টুডেণ্ট থাকক যিকোনো চেণ্টাৰত, মানে 500-600টা ষ্টুডেণ্ট যদি বহিব তেনেকুৱা ঠাই থাকে, তথাপিও কিন্তু মেক্সিমাম 200টা ষ্টুডেণ্ট লৈ এপ্লাই যোনটো পৰীক্ষা লোৱা হ'ব। তো নট মোৰ দেন 200 কেণ্ডিডেট শ্বুড বি এলাউড টু টেক এক্সামিনেশ্যন এট এনি আদাৰ চেণ্টাৰ ইন শ্বিফ্ট। তো বন্ধুসকল, আপোনালোকে দেখিব পাৰিব। আৰু লগতে কিছুমান কথা আছে যে বহুতৰ পৰীক্ষাৰ কাৰণে, যেনেকৈ আপোনালোকে গম পায় যে চাকৰি যাব কেনেকৈ বা লকডাউন আছে বা ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্ট বন্ধ আছে, তো সেইখিনিত একো অসুবিধা নহ'ব। আপোনালোকৰ যদি এডমিট কাৰ্ড আছে যিকোনো ডিষ্ট্ৰিক্টত, আপোনাৰ যোনটো চেণ্টাৰত পৰিছে সেই চেণ্টাৰটো আপোনালোকে যাবলৈ কোনো ধৰণৰ পাৰ্মিশ্যন নালাগে। আপোনাৰ জাষ্ট এডমিট কাৰ্ডখন হ'লে আপোনালোকে যাব পাৰিব, এইখিনি দেখিব পাৰিব পঢ়িলে। তো তাতে আপোনালোকে বেলেগ যেনেকৈ নিয়ম আছে, অৰ্ডিবেন যোনটো ফৰ্মুলা আছে গাড়ীৰ কাৰণে বা তেনেকুৱা, একো অসুবিধা নহ'ব। আপোনালোকে ডাইৰেক্ট যাব পাৰিব, গৈ চাকৰি কাৰণে আপোনালোকে ইণ্টাৰভিউ বা আপোনাৰ পৰীক্ষা দিব পাৰিব। তো বন্ধুসকল, এইটো কেতিয়াবা ষ্টাৰ্ট হ'ব লিখা আছে, দেখিব, উইথ দ্য ফলোয়িং ডাইৰেক্টিভ উইথ এফেক্ট ফ্ৰম জুলাই 14, 2021। তো 14 জুলাই 2021ৰ পৰা এই ৰুলটো আৰম্ভ হ'ব। তো এতিয়া বহুকেইটা চাকৰি যোনখিনি ৰখি আছিলে এইখিনি লাহেকৈ এতিয়া পৰীক্ষা লোৱা ষ্টাৰ্ট হ'ব। আৰু বাকী যোনখিনি কিবা অসুবিধা হ'লে এইখিনিও কৰোণাৰ কাৰণে যোনখিনি ৰখি আছিলে এইখিনিও ষ্টাৰ্ট হৈ যাব। তো বন্ধুসকল, আপোনালোকৰ কাৰণে এইটো এটা ভাল খবৰ, চৰকাৰী চাকৰিৰ প্ৰত্যাশীসকলৰ বাবে এইটো এটা ভাল চান্স হয়। তো আপোনালোকে কৰোণাৰ কাৰণে এতিয়া টেনশ্যন ল'ব নালাগে যে কৰোণাৰ কাৰণে আমাৰ বহুত লছ হৈ আছে, চাকৰি নল'ব। তো চাকৰি হ'ব, চবখিনি হ'ব, জাষ্ট ক'ভিডৰ নিয়মটো মানি চবখিনি হ'ব। তো বন্ধুসকল, আপোনালোকে যদি এনেকুৱা ৰেগুলাৰ আপডেট লাগে চৰকাৰী চাকৰিৰ বিষয়ে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে। নেক্সট ভিডিঅ' আমি আকৌ লগ পাম, ডেছক্ৰিপশ্যন বক্সটো এবাৰ চেক কৰি ল'ব। ধন্যবাদ বন্ধুসকল।